নমস্কার এই মুহূর্তত আহি পৰিছে খন্দিয়ার কেবাটাও বিগ ব্রেকিং নিউজ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ব্রেকিং নিউজ অল কাইদাৰ মুৰব্বী জোৱাহিৰিক 21 বছৰ ধৰি বিচাৰিছিল আমেৰিকাই আৰু অৱশেষত মৃত্যু হৈছে অল কাইদাৰ মুৰব্বী জোৱাহিৰি কেনেকৈ চিকিৎসকৰ পৰা হৈছিল সন্ত্ৰাবাদী এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ সন্ত্ৰাবাদী সংগঠন অল কাইদাৰ মুৰব্বী আইমান অল জোৱাহিৰিক হত্যা কৰাৰ দাবী কৰিছে ইউএছএ আফগানিস্তানত ড্ৰোন আক্ৰমণত নিহত হয় জোৱাহিৰি বিগত 21 বছৰ ধৰি আমেৰিকাই অল জোৱাহিৰিৰ সন্ধানত আছিল আমেৰিকাৰ চোৰাংচোৱা সংস্থা চি আই এ সন্ত্ৰাসবাদীৰ বিৰুদ্ধে এক অভিযানত জোৱাহিৰিক হত্যা কৰিছে আমেৰিকাৰ মতে জোৱাহিৰিয়ে ঘৰৰ বেলকনিত বহি থকাৰ সময়তে তেওঁক লক্ষ্য কৰি লোৱা হৈছিল তেওঁলৈ লক্ষ্য কৰি দুটাকৈ মিছাইল নিক্ষেপ কৰা হৈছিল আল জোৱাহিৰিয়ে আমেৰিকাৰ ওপৰত হোৱা 11 ছেপ্টেম্বৰ 2001 আক্ৰমণত জড়িত আছিল আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে এই অভিযানৰ পিছত কৈছে যে এতিয়া ন্যায় লাভ কৰিছো এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো জো বাইডেনৰ এটা টুইট আজি এই টুইট কৰি কৈছে যে আমি এতিয়াহে ন্যায় লাভ কৰিছো জো বাইডেনে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে এনেধৰণে অল কাইদাৰ মুৰব্বীগৰাকীৰ মৃত্যুৰ কথা উল্লেখ কৰিছে আৰু আমেৰিকাৰ মানুহে এতিয়া ন্যায় লাভ কৰিছে বুলি মন্তব্য কৰিছে কিয়নো 11 ছেপ্টেম্বৰ 2001 চনত আমেৰিকাত আক্ৰমণ কৰিছিল অল কাইদে বিমানেৰে আক্ৰমণ কৰা হৈছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ সামৰিক ঘাটিত আক্ৰমণ কৰিছিল অল কাইদাই আৰু এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো জো বাইডেনৰ এটা টুইট আৰু সময় হৈছে 5:40 2 আগষ্ট 2022 আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে কৈছিল যিমানেই সময় নালাগক কিয় আমেৰিকাৰ জনসাধাৰণক ক্ষতি কৰিব বিচৰা তথা ক্ষতি কৰা লোকসকলক বিচাৰি উলিয়াই শাস্তি প্ৰদান কৰিব বুলিও এটা টুইটত মন্তব্য কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে 2011 চনত ওছামা বিন লাডেনৰ মৃত্যুৰ পিছত সন্ত্ৰাসবাদী সংগঠন অল কাইদাৰ বাবে এইটো দ্বিতীয়টো মুখ্য আঘাত পৰৱৰ্তী খবৰটো হৈছে এক জঘন্য ঘটনা পুনৰবাৰ সংঘটিত হৈছে আমাৰ এইখন অসমত প্ৰথমে ফেচবুকত চিনাকি তাৰ পাছত প্ৰেম আৰু শেষত গুৱাহাটীৰ হোটেললৈ আনি দৰ্শন প্ৰেমিকাক এই লম্পট লোকজনলৈ আপুনি লক্ষ্য কৰক প্ৰথমে ফেচবুকত চিনাকি হৈ তাৰ পাছত প্ৰেমৰ ৰং আৰু পাছত গুৱাহাটীৰ হোটেললৈ আনি দৰ্শন কৰিছে প্ৰেমিকাক ধূপ ধৰাৰ তেলিপাৰাত সংঘটিত হৈছে এই জঘন্য ঘটনা পবিত্ৰ প্ৰেমৰ সম্পৰ্কক কাণিমা সানিছে নগৰ বেৰাৰ জামলাইৰ চেনিমাৰা গাঁৱৰ লম্পট যুৱক জাকিৰ হুছেইনে মানৱ সমাজক পুনৰবাৰ লজ্জানত কৰা এক জঘন্য ঘটনা সংঘটিত কৰিছে ভণ্ড প্ৰেমিক জাকিৰ হুছেইনে যি পেছাত এগৰাকী অধিবক্তা নগৰ বেৰাৰ জামলাই চেনিমাৰা গাঁৱৰ ভণ্ড প্ৰেমিক জাকিৰ হুছেইনে ধূপ ধৰাৰ তেলিপাৰাৰ এগৰাকী সুন্দৰী যুৱতীৰ সৈতে ফেচবুকৰ সৈতে প্ৰথমে চিনাকি হৈ তাৰ পিছত প্ৰেম আৰু পৰৱৰ্তী সময়ত বিয়াৰ প্ৰস্তাৱ দি যুৱতীক গুৱাহাটীৰ বিলাসী হোটেললৈ আনি দৰ্শন কৰাৰ এক চাঞ্চল্যকৰ অভিযোগ উত্থাপিত হৈছে কেৱল ইমানেই নহয় লম্পট ভণ্ড প্ৰেমিক জাকিৰে যুৱতীগৰাকীৰ মোবাইলত জোৰ জবস্তিৰে কাঢ়ি লোৱা বুলি অভিযোগ উত্থাপন কৰিছে যুৱতীগৰাকীয়ে পৰৱৰ্তী খবৰটো হৈছে সঞ্জয় ৰাউত আৰু লগতে অৰ্পিতা মুখাৰ্জীৰ কথা আপুনিও হয়তো শুনিছে কাৰণ তেওঁলোকে যি দুৰ্নীতি কৰিছিল এই দুৰ্নীতিৰ বাবেই এতিয়া আটক কৰিছে সঞ্জয় ৰাউতৰ পৰা 11 লাখ টকা আৰু অৰ্পিতা মুখাৰ্জীৰ পৰা 50 কোটি টকা উদ্ধাৰ কৰিছে ইডিয়ে এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ ইডিয়ে আজি দুটা পৃথক ঘটনাত সঞ্জয় ৰাউতৰ পৰা 11 লাখ টকা অৰ্পিতা মুখাৰ্জীৰ পৰা 50 কোটি টকা উদ্ধাৰ কৰিছে শিৱসেনাৰ সাংসদ সঞ্জয় ৰাউত আৰু অৰ্পিতা মুখাৰ্জীৰ পৰা বৃহৎ পৰিমাণৰ নগদ ধন আৰু খুন জব্দ কৰিবলৈ সক্ষম হৈছে অনুসন্ধানকাৰী সংস্থাটোৱে মুম্বাইৰ এখন
আসনিত হওয়া অনিয়মৰ হৈতে সম্পৰ্ক থকাৰ অভিযোগত ৰাউটৰ বাহগৃহৰ পৰা 11.50 লাখ টকাৰ নগদ ধন জব্দ কৰিছে একেদৰে পশ্চিমবংগ ৰাজ্যিক শিক্ষক নিযুক্তি কেলেংকাৰীত জড়িত থকা অৰ্পিতাৰ ফ্লেডৰ পৰা 50 কোটি টকা নগদ আৰু সোণ জব্দ কৰা হৈছে উল্লেখ যে আয়কৰ বিভাগৰ অনুমতি সীমা অনুসৰি সোণ বা সোণৰ গহনা ৰখাৰ ক্ষেত্ৰত বিবাহিত মহিলাৰ সৰ্বাধিক 500 গ্ৰাম অবিবাহিত মহিলাই সৰ্বাধিক 250 গ্ৰাম আৰু পৰিয়ালৰ পুৰুষ সদস্যই 100 গ্ৰাম সোণ লগত ৰাখিব পাৰে উল্লেখ যে পশ্চিমবংগ বিদ্যালয় সেৱা আয়োগ আৰু প্ৰাথমিক শিক্ষা পৰিষদত নিযুক্তি কেলেংকাৰী তদন্ত চলাই থকা কেন্দ্ৰীয় সংস্থা এনফোর্সমেন্ট ডাইৰেক্টৰেটে আজি তৃণমূল কংগ্ৰেছৰ মন্ত্ৰী পাৰ্থ চেটাৰ্জীৰ ঘনিষ্ঠ সহযোগী অৰ্পিতা মুখাৰ্জীৰ আৱাসিক চৌহদৰ পৰা উদ্ধাৰ কৰিছে প্ৰায় 20 কোটি টকা 20 কোটি নগদ ধন পৰৱৰ্তী খবৰটো হৈছে সেনা কমাণ্ডাৰ সহ 6জনক কঢ়িয়াই নিয়া পাকিস্তানী হেলিকপ্টাৰ বিধ্বস্ত হৈছে বেলুচ বিদ্ৰোহীলৈ ভন্দেশৰ আঙুলি পাকিস্তানৰ বেলুচিস্তানৰ লাছাবেলা অঞ্চলত হেলিকপ্টাৰ দুৰ্ঘটনাত পাকিস্তানৰ কুৱেট্টা কপৰৰ লেফটেনেণ্ট কমাণ্ডাৰ সৰফৰাজ আলীকে ধৰি 6জন লোক নিহত হৈছে এই ঘটনাত বেলুচিস্তান বিদ্ৰোহীসকলৰ হাত থকা বুলি সন্দেহ কৰিছে পাকিস্তানে আন এটা খবৰ হৈছে ৰাজ্যত পুনৰবাৰ বানপানীৰ ঢৌ ৰাজ্যত বানপানীৰ দ্বিতীয়টো ঢৌ 4খন জিলাৰ 35,000 লোক ক্ষতিগ্ৰস্ত হৈছে তৃতীয়টো বানত সোমবাৰৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত ৰাজ্যত হোৱা বানপানীৰ তৃতীয়টো ঢৌৱে 4খন জিলাৰ 35,000ৰ অধিক লোক ক্ষতিগ্ৰস্ত হৈছে কেন্দ্ৰীয় জল আয়োগৰ মতে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ 8খন উপনৈৰ জলপৃষ্ঠ ক্ৰমাৎ বৃদ্ধি পাইছে পৰৱৰ্তী খবৰটো হৈছে আহাত বন্দী হৈ আছে বৰ্তমান খিলঞ্জীয়া অসমীয়াই এনআৰচিক লৈ স্থিতি স্পষ্ট নহয় চৰকাৰী পক্ষৰ আজিও অসমবাসীৰ বাবে নুবুজা হাতৰ হৈ পৰিছে এনআৰচি ৰাজনৈতিক পাখা খেলত মাজতে পণ বন্দী হৈ ৰ'ল কেৱল অসমৰ খিলঞ্জীয়া লোক আজিও এখন শুদ্ধ অবৈধ বিদেশীৰ নাম মুক্ত এনআৰচিৰ বাবে আবেগেৰে বাট চাই ৰৈছে প্ৰতিগৰাকী খিলঞ্জীয়া নাগৰিকে বিয়াগুম দুৰ্নীতি কৰি এখন বিসংগতিপূৰ্ণ এনআৰচিৰে বিবাদৰ সৃষ্টি কৰি অসম এৰি গ'ল তদানীন্তন সমন্বয়ক প্ৰতীক হাজেলা বাদানুবাদ আৰু বিতৰ্কৰ মাজতে আছে এনআৰচি আশা কৰা হৈছিল যে এনআৰচিৰ যোগেদি অসম অবৈধ বাংলাদেশী মুক্ত হ'ব অবৈধ বিদেশীৰ নামমুক্ত এখন শুদ্ধ এনআৰচিৰ সপোন দেখিছিল অসমীয়াই অৱশেষত বহু অপেক্ষাৰ অন্তত অসমে এখন এনআৰচি লাভ কৰিলে যদিও কোনো ফলাফল লাভ কৰা নাই এতিয়ালৈকে উচ্চতম ন্যায়ালয়ৰ পৰ্যবেক্ষণত অসমত এনআৰচিৰ কাম কাজ পৰিচালনা হৈছিল এই ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া লোকে সম্পূৰ্ণ সহযোগিতা কৰিছিল 2019ৰ 31 আগষ্টত সকলো বাদ বিবাদ বিতৰ্ক উৎকণ্ঠাৰ অন্ত পেলাই প্ৰকাশ কৰা হৈছিল এনআৰচিৰ চূড়ান্ত তালিকা চূড়ান্ত তালিকাত 3,11,21,004গৰাকী লোকৰ নাম অন্তৰ্ভুক্ত হৈছিল ইয়াৰ পূৰ্বে 2017ৰ 31 ডিচেম্বৰত এখন এনআৰচিৰ প্ৰথমখন তালিকা খচৰা আৰু 2018ৰ 30 জুলাইত সম্পূৰ্ণ খচৰা প্ৰকাশ হৈছিল ইয়াৰ পাছত খচৰাত নাম নথকা লোকসকলৰ শুনানি পৰ্ব আৰম্ভ হৈছিল 2019ৰ 5 জুলাইৰ পৰা এনআৰচিৰ খচৰাত প্ৰায় 41 লাখ লোকৰ নাম বাদ পৰিছিল যদিও অন্তিম তালিকাত ইয়াৰে বেছিভাগৰ নাম অন্তৰ্ভুক্ত হৈছিল চূড়ান্ত খচৰাৰ পৰা মাত্ৰ 19,06,657গৰাকী লোকৰ নাম কৰ্তন কৰা হৈছিল